নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোলৈ আশা কৰোঁ সকলো ভালেই আছে আৰু আজি আমি আলোচনা কৰিম যিমানবোৰ জব ওলাইছে প্ৰাইভেট চেক্টৰত হওক গভমেণ্ট চেক্টৰত হওক সকলোবোৰ আমি এটা ভিডিঅ'ৰ মাধ্যমতে অলপ দীঘলীয়া হ'ব তথাপিও আপোনালোকে শেষলৈকে চাই থাকিব হয়তো আপোনালোকে বিচাৰি থকা জবটো ইয়াৰ মাজতে এটা হয় আৰু আপোনালোকে এপ্লাই কৰিব পাৰিব প্ৰথম জবটো হৈছে ৰিকুৱাৰ্ড অফিচ ষ্টাফ উইথ টেলি নলেজ এইটো এড্ৰেছটো আছে জ্যোতিকুছি থাৰ্টি ফ'ৰ পিন নাম্বাৰ হয় যোগাযোগ নাম্বাৰ দিয়া আছে আপোনালোকে ডাইৰেক্টলি তাত গৈ যোগাযোগ কৰি ল'ব আৰু ডাইৰেক্টলি আপোনালোকে ইণ্টাৰভিউৰ কাৰণে ছেডিউল কৰিব পাৰিব আগতীয়াকৈ সুধি ল'ব সকলোবোৰ কথা নেক্সট জবটো হৈছে গুৰুনানক চিনিয়ৰ ছেকেণ্ডেৰী স্কুল ডক্টৰ বি কে কাকতি ৰ'দ গুৱাহাটী এইটো দুদিন আগতো মই আপোনালোকক জনাইছিলোঁ ৱাক ইন ইণ্টাৰভিউৰ কাৰণে চ' পাঁচ ডিচেম্বৰত আপোনালোকৰ দেওবাৰে ৱাক ইন ইণ্টাৰভিউ হ'ব পুৱা দহ বজাৰ পৰা আৰু প'ষ্টটো হৈছে এচিছটেণ্ট টিচাৰ কম্পিউটাৰ ছাইন্স মেথমেটিক্স আৰু একাউণ্টেঞ্চি লগতে মিউজিক ঠিক আছে কোৱালিফিকেশ্যন আপোনালোকৰ মিনিমাম প'ষ্ট গ্ৰেজুৱেট হ'ব লাগিব ৰিলিভেণ্ট ছাবজেক্টত আৰু লগতে যদি বি এড থাকিব লাগিব দুবছৰৰ যদি এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে আপোনালোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ পাব ঠিক আছে যিসকলৰ বি এড আৰু দুবছৰৰ অভিজ্ঞতা আছে আপোনালোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ পাব ফৰ মিউজিকৰ কাৰণে মিনিমাম গ্ৰেজুৱেট হ'ব লাগিব আৰু মাষ্ট হেম নলেজ অফ ক্লাছিকেল এণ্ড মডাৰ্ণ মিউজিক ত' এইবোৰ নলেজ থাকিব লাগিব আপোনালোকে ইণ্টাৰভিউৰ কাৰণে ডাইৰেক্টলি আপোনালোকে এইটো এড্ৰেছত গ'লেই হ'ল যদি আপোনালোকে ইচ্ছুক হয় নেক্সটটো হৈছিলে মেথমেটিক্স টিচাৰ দৰকাৰ হৈছিলে ফৰ ক্লাছ এইট নাইন টেন পাৰ্ট টাইমৰ কাৰণে ঠিক আছে আৰু ওচৰত এ চাইন্স গ্ৰেজুৱেট হ'ব লাগিব যোগাযোগ নম্বৰ দি আছে যদি কোনোবা পাৰ্ট টাইমৰ কাৰণে টিচাৰৰ কাম বিচাৰি আছে তেতিয়াহ'লে আপোনালোকে ডাইৰেক্টলি যোগাযোগ কৰি নিজৰ পাৰ্ট টাইম টিচিং জব ষ্টাৰ্ট কৰিব পাৰে নেক্সট হৈছিলে আৰ্জেণ্টলি হায়াৰিং একাডেমিক কৰ্ডিনেটাৰ্ছ এণ্ড হোম টিউটাৰছ ফৰ পঢ়া পঢ়াশালী হোম ডিভিজন এট গুৱাহাটী চ' এইটো এটা ধৰক ছাৰ্ভিচ টাইপৰে হয় তেওঁলোকে ছাৰ্ভিচ প্ৰভাইড কৰে একাডেমিক কৰ্ডিনেটৰছ দৰকাৰ আছিলে আৰু হোম টিউটৰ যিসকলে হোম টিউটাৰ কৰিব পাৰে ঠিক আছে টিউচন কৰিব পাৰে চ' এইটো গুৱাহাটীৰ কাৰণে হয় চেলাৰী নিগ'চিয়েবল হ'ব আৰু কণ্টেক্ট নাম্বাৰ দিয়া আছে আৰু মেইল আইডি দিয়া আছে আপোনালোকে এবাৰ যোগাযোগ কৰি ল'ব কেনেকুৱা কি আপোনালোকে যদি কিবা জানিব লগা থাকে আগতীয়াকৈ জানি ল'ব তাৰপিছতে আপোনালোকে এপ্লাই কৰিব নেক্সট হৈছিলে ভেকেঞ্চি ফৰ এচিষ্টেণ্ট প্ৰিফাৰেবলি ফিমেল ফৰ ইনকম টেক্স ৱৰ্ক ইন চি আই অফিচ এট ফেঞ্চি বজাৰ চ' এতিয়া চি এ অফিচ হয় আৰু ফিমেল দৰকাৰ হৈছিলে এচিষ্টেণ্টৰ কাৰণে লকেশ্যনটো হ'ব গুৱাহাটীৰ ফেঞ্চি বজাৰ যদি কোনোবা ইছ্যু হয় আপোনালোকে যোগাযোগ কৰি ল'ব পাৰে চি এ ফৰ্মত যদি আপোনালোকে কাম কৰিব বিচাৰে নেক্সট হৈছিলে চেলছ বয় আৰু চেলছ গাৰ্ল দৰকাৰ হৈছিলে এটা দোকানৰ কাৰণে ক্লাছ টেন পাছ কৰা হ'ব লাগিব মিল্ক পাৰ্লাৰ ভঙাগড় এইটো মিল্ক পাৰ্লাৰ ভাঙাগৰত অৱস্থিত অপ'জিট নেমকেয়াৰ হস্পিটেল ছ' আপোনালোকে যোগাযোগ কৰি ল'ব পাৰে আৰু নহ'লে ডাইৰেক্টলি আপোনালোকে এড্ৰেছত গৈও ইণ্টাৰভিউ দিব পাৰে নেক্সট হৈছিলে চেলছ গাৰ্ল দৰকাৰ হৈছিলে ডোৰ টু ড'ৰ চেলিং অফ এফ এম চি জি প্ৰডাক্ট ফিক্স এমাউণ্ট প্লাছ কমিশ্যন থাকিব এইটো চেলছৰ কাৰণে হয় ড'ৰ টু ডোৰ আৰু এফ এম চি জি প্ৰডাক্টছৰ হয় চেলছ গাৰ্ল দৰকাৰ হৈছিলে যিহেতু কেৱল যোগাযোগ নাম্বাৰ দিয়া আছে যদি কোনোবাই ইচ্ছুক এবাৰ যোগাযোগ কৰি ল'ব জবটো কেনেকুৱা কি হয় যিহেতু ছোৱালীৰ ক্ষেত্ৰৰ কাৰণে বহুতে কথাবোৰ কনফাৰ্ম কৰি ল'ব লগা হয় সেইটো কাৰণে আপোনালোকে প্ৰথমে ফাৰ্ষ্ট ফাৰ্ষ্ট অফ অল আপোনালোকে কনফাৰ্ম কৰি ল'ব জবটো কেনেকুৱা হয় জেনুৱ হয় আৰু তেওঁলোকে কেনেকৈ প্ৰভাইড কৰিব চেলাৰী সঠিকভাৱে কোনটো ঠাইৰ হয় সকলোবোৰ আলোচনা কৰি ল'ব তাৰপিছতে এপ্লাই কৰিব নেক্সট হৈছিলে বিৰলা অ'পেন মাইণ্ড প্ৰি স্কুল এইটো গোৱালপাৰাত অৱস্থিত ৱেবছাইটৰ নামো দি আছে ৱেবছাইটো দি আছে আপোনালোকে ৱেবছাইটত ভিজিট কৰিব পাৰে ইনভাইটিং এপ্লিকেশ্যন ফৰ দ্যা প'ষ্ট অফ গিভেণ্ড বিল' ফৰ দ্যা চেচন টুৱেণ্টি টু টুৱেণ্টি থ্ৰী প্ৰথম পোষ্টটো হৈছে চেণ্টাৰ হেড চেণ্টাৰ হেড দৰকাৰ হৈছিলে আৰু টিচাৰ্ছ দৰকাৰ হৈছিলে প্ৰি প্ৰাইমেৰী চেকশ্যনৰ কাৰণে কোৱালিফিকেশ্যন আপোনালোকৰ প'ষ্ট গ্ৰেজুৱেট বা গ্ৰেজুৱেট হ'ব লাগিব লগতে বি এড বা এন টি টি ট্ৰেইন হ'ব লাগিব যদি কোনোবা ইছ্যু কয় আপোনালোকে তলত দিয়া মেইল আইডিত নিজৰ চি বিখন চেণ্ড কৰিব লাগিব ফিফটিন ডিচেম্বৰ আগে আগে মোবাইল নম্বৰ দিয়া আছে যদি কিবা জানিব লগা থাকে আপোনালোকে এবাৰ যোগাযোগ কৰি সুধি ল'ব পাৰে নেক্সট হৈছিলে হৰ্টিকালচাৰ আৰু ফ্ল'ৰিকালচাৰ স্পেচিয়েলিষ্ট দৰকাৰ হৈছিলে প্ৰিফাৰেবলি এগ্ৰিকালচাৰ গ্ৰেজুৱেট হ'ব লাগিব ইন এ গুৱাহাটী বেচ কোম্পানী গুৱাহাটী বেছ কোম্পানী হয় চি বি আপোনালোকে ছেভেন ডেইজৰ ভিতৰতে চেণ্ড কৰিব লাগিব তলত দিয়া মেইল আইডিত যদি কোনোবা ইচ্ছু কয় আপোনালোকে এপ্লাই কৰিব পাৰে নেক্সট জবটো হৈছিলে একাউণ্টেণ্ট দৰকাৰ হৈছিলে ফিমেল ঠিক আছে এইটো ফিমেল একাউণ্টেণ্ট বিকমৰ কাৰণে বিকম কৰা হ'ব লাগিব যদি কোনোবা ইচ্ছুকে আপোনালোকে তলত দিয়া মেইল এডিত নিজৰ চাৰ্টিফিকেন চেণ্ড কৰিব পাৰে যিহেতু এইটো গুৱাহাটীৰ কাৰণে হয় ইয়াৰ আগতেও আপোনালোকক মই জনাইছিলোঁ ইচ্ছুকসকলে ডাইৰেক্টলি নিজৰ চাৰ্টিফিকখন চেণ্ড কৰি এপ্লাই কৰিব পাৰে নেক্সটটো হৈছিলে এছ এফ এছ স্কুল নাৰেংগী গুৱাহাটীত অৱস্থিত পি জি টি মেথছ টিচাৰ দৰকাৰ হৈছিলে পি এইচ ই ইকনমিক্স কাউঞ্চেলিং এণ্ড চাইক'লজি প্ৰিম Pre-primary coordinator, cam teacher, admin manager, academic director, pro cam, uh, alumni coordinator, assistant librarian, along with TCT and PRD teachers for all subject. Eligible candidate with graduation/post graduation in a relevant subject and B.Ed. as applicable with a minimum of five years of experience may submit a resume at this. মেইল আইডি ঠিক আছে অফিচিয়েল ৱেবছাইটো দিয়া আছে মেইল আইডিও দিয়া আছে আৰু যোগাযোগ নাম্বাৰো দিয়া আছে যদি কোনোবা এলিজিবল হয় আপোনালোকে এপ্লাই কৰিব পাৰে আৰু কিবা যদি জানিব লগা থাকে যোগাযোগ নাম্বাৰ দিয়া আছে এবাৰ যোগাযোগ কৰি সুধি ল'ব পাৰে নেক্সট হৈছে এইটো হৈছে চৰকাৰী বিভাগৰ ফালৰ পৰা আৰু কণ্ট্ৰেকচুৱেল বেচিছৰ জব হয় টেম্প'ৰাৰী চ' এইটো জি এম চি এইচৰ হয় ৱৰ্ক ইন ইণ্টাৰভিউ ফৰ ৰিচাৰ্চ প্ৰজেক্ট ফৰ ভেৰিয়াছ পজিজন অন পিয়'ৰলি টেম্প'ৰাৰী বেচিছ উইল বি কণ্ডাক্টেড অন এইটিন ডিচেম্বৰ টুৱেণ্টি টুৱেণ্টি ওৱান চেটাৰডে ফ্ৰম টেন এ এম টু ওৱান পি এম ৰিপৰ্টিং টাইম নাইন এ এম টু নাইন ফ'ৰ্টি ফাইভ এ এম এট ফ'ৰ্থ ফ্ল'ৰ অল্ড বিল্ডিং নিউৰ'লজি ছেমিনাৰ হ'ল জি এম চি এইচ চ' এইটো আপোনালোকে গুৱাহাটীত জি এম চি এইচত ইণ্টাৰভিউ দিব লাগিব এইটিন ডিচেম্বৰত পুৱা ন বজাত উপস্থিত হ'ব লাগিব প'ষ্টকেইটা চাই লওঁ আপোনালোকে সকলোবোৰ ইণ্টাৰভিউৰ কাৰণে সকলোবোৰ ফটো কপি চি ভি পাছৱৰ্ড ফটো অৰিজিনেল আৰু ছেট কপি লৈ যাব লাগিব ডকুমেণ্টছৰ ঠিক আছে ফ্ৰম ক্লাছ টেন অনৱাৰ্ডছ ক্লাছ টেনৰ ওপৰত যিমানখিনি ডকুমেণ্টছ আছে সকলোবোৰ লৈ যাব লাগিব প্ৰথম প'ষ্টটো হৈছে চাইণ্টিষ্ট বি মেডিকেল এটা প'ষ্ট আছে ছিক্সটি ওৱান থাউজেণ্ড আপোনালোকৰ এমুনাৰেচন হ'ব পাৰ মান্থ এম এচেঞ্চিয়েল কোৱালিফিকেশ্যন এম বি বি এছ ডিগ্ৰী কৰা হ'ব লাগিব লগতে টু ইয়াৰ্চৰ ৰিচাৰ্ছ টিচিং এক্সপেৰিয়েঞ্চ কৰাব এন ডি ঠিক আছে ডিজাৰবল কিছুমান দিয়া আছে আৰু চাইণ্টিষ্ট বি মেডিকেল বিভাগত যিসকলে এলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব পাৰে ৱৰ্ক ইন ইণ্টাৰভিউ ডাইৰেক্ট অংশগ্ৰহণ কৰিব পাৰে নেক্সটটো হৈছে প্ৰজেক্ট এচিষ্টেণ্ট ষ্টেটিষ্টিক্স এচেঞ্চিয়েল কোৱালিফিচন গ্ৰেজুৱেট হ'ব লাগিব ইন ষ্টেটিষ্টিক্স ষ্টেটিষ্টিক্সত আপোনালোকৰ মেজৰ থাকিব লাগিব ঠিক আছে আৰু থ্ৰী ইয়াৰ্ছ ৱৰ্ক এক্সপেৰিয়েঞ্চ থাকিব লাগিব আৰু মাষ্টাৰ ডিগ্ৰী ইন ষ্টেটিষ্টিক্স ডিজেৰেবলো দিয়া আছে আপোনালোকে এবাৰ চাব পাৰে নেক্সট হৈছে জুনিয়ৰ নাৰ্ছ সকলোবোৰ এটা এটা প'ষ্ট আছে এইটিন থাউজেণ্ড চেলাৰী দিব এচেঞ্চিয়েল হাই স্কুল কৰা হ'ব লাগিব লগতে এ এন এম উইথ ফাইভ ইয়েৰ ৱৰ্কিং এক্সপেৰিয়েঞ্চ থাকিব লাগিব ঠিক আছে চাৰি নম্বৰত আছে ডাটা ইণ্টি অপাৰেটৰ ছেভেণ্টিন থাউজেণ্ড আপোনালোকৰ পাৰ মান্ট চেলাৰী দিব হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব আৰু আপোনালোকৰ স্পীড টেষ্ট হ'ব নট লেছ দেন ওৱান ফিফটিন থাউজেণ্ড কি ডিপ্ৰেচনছ পাৰ আৱাৰ থ্ৰু স্পীড টেষ্ট হ'ল কম্পিউটাৰ কম্পিউটাৰত আপোনালোকৰ স্পীড টেষ্ট হ'ব ডিজেৰেবলো দিয়া আছে যদি কোনোবা ইছ্যুকে আপোনালোকে ডাইৰেক্টলি ওঠৰ ডিচেম্বৰত অংশগ্ৰহণ কৰিব পাৰিব ৱাক ইন ইণ্টাৰভিউ হয় ডাইৰেক্টলি আপোনালোকে যাব পাৰিব যিটো টাইম দি আছে টাইমত আপোনালোকে উপস্থিত হ'ব লাগিব চ' নেক্সট এটা এন এইচ এমৰ ফালৰ পৰা এটা ন'টিছ আহিছিলে ইণ্টাৰভিউৰ কাৰণে যিসকলে এপ্লাই কৰিছিলে প্ৰগ্ৰেম এক্সি একজিকিউটিভৰ কাৰণে ঠিক আছে কণ্ট্ৰেকচুৱেল বেচিছৰ জব আছিলে আণ্ডাৰ এন এইচ এম আছাম এডভাৰটাইজমেণ্ট দিয়াই আছে এক ছেপ্তেম্বৰত ওলাইছিলে আৰু এইটো শ্বিডিউল কৰা হৈছিলে জুম ইণ্টাৰভিউৰ কাৰণে শ্বিডিউল কৰিছে আৰু যিসকল শ্বৰ্ট লিষ্ট হৈছে তেওঁলোকে এইটোৱে আপোনালোকে ইণ্টাৰভিউত অংশগ্ৰহণ কৰিব পাৰিব চ' ডেট অফ ইণ্টাৰভিউ দিয়াই আছে চাৰি ডিচেম্বৰত হ'ব ৰিপৰ্টিং টাইম চাৰে দহ বজাৰ পৰা আছে আৰু শ্বৰ্টলিষ্ট কেণ্ডিডেটৰ নাম অকল দিয়া আছে আপোনালোকে অফিচিয়েল ৱেবছাইটত ভিজিট কৰিলে তাত আপোনালোকৰ নামটো আছেনে নাই চাই ল'ব পাৰিব নেক্সট জবটো হৈছিলে এক্সেল পাব্লিক স্কুল গুৱাহাটীৰ ফালৰ পৰা আৰু এইটো চিবিএছই এফিলেটেড হয় পি আৰ টি ইংলিছ টিচাৰ দৰকাৰ হৈছিলে কেণ্ডিডেট চুড বি ট্ৰেইন হ'লেও বি এড গ্ৰেজুৱেট উইথ মিনিমাম থ্ৰী ইয়াৰ্ছ এক্সপেৰিয়েঞ্চ ইন চিবিএছ স্কুল চেলাৰী এজ পাৰ এফিচিয়েঞ্চি এণ্ড এক্সপিৰিয়েঞ্চৰ ওপৰত হ'ব যদি কোনবাইছোঁ হয় আপোনালোকে মেইল কৰিব পাৰে নিজৰ সকলো নথি পত্ৰসমূহ লগতে ৰিচেণ্ট পাৰ্চ ছাইজ ফটোগ্ৰাফ ঠিক আছে মেইল আইডি দিয়া আছে আৰু কণ্টেক্ট নাম্বাৰ দিয়া আছে যদি কিবা জানিবলগা থাকে আপোনালোকে এবাৰ যোগাযোগ কৰি ল'ব পাৰে নেক্সট হৈছিলে আৰ্জেণ্টলি ৰিকুৱাৰ্ড হৈছিলে চিভিল ইঞ্জিনিয়াৰ ঠিক আছে এটা ৰিপৰ্ডেড কনষ্ট্ৰাকশ্যন কোম্পানী হয় বেষ্ট ইন গুৱাহাটী মিনিমাম ফাইভ ইয়াৰ্ছ এক্সপেৰিয়েঞ্চ বিচৰা হৈছে ৱাটাৰ ৰিচৰ্চৰ আৰু এম বেংক মেড মেকিং এণ্ড হেভি আৰজেক্টছ এণ্ড ইঞ্জিনিয়াৰিং ফৰ এ গুৱাহাটী বেষ্ট কনষ্ট্ৰাকশ্যন ফাৰ্ম যদি কোনোবা ইচ্ছুক হয় আপোনালোকৰ যদি এলিজিবল হয় তেতিয়াহ'লে তলত দিয়া মেইল এডিট নিজৰ আপডেটেড চিভিলন চেণ্ড কৰি এপ্লাই কৰিব পাৰে ইমিডিয়েটলি ঠিক আছে ইমিডিয়েটলি আপোনালোকৰ ইণ্টাৰভিউ জইনিং হৈ যাব পাৰে চ' আশা কৰোঁ যদি কোনোবাই চিভিল ইঞ্জিনিয়াৰ আছে আপোনালোকে শ্বেয়াৰ কৰি দিব পাৰে ভিডিঅ'টো যাতে তেওঁ ভিডিঅ'টো চাই কিনে এপ্লাই কৰিব পাৰে নেক্সট জবটো হৈছিলে এইচ আৰ এক্সিকিউটিভ এম বি এ আৰু অফিচ এচিছটেণ্ট দৰকাৰ হৈছিলে কোৱালিফিকেশ্যন ৰিকুৱাৰ্ড ইজ এনি ডিচিপ্লিন উইথ গুড কম্পিউটাৰ স্কিল ঠিক আছে এইচ আৰ একজিকিউটিভ এম বি এ কৰা হ'ব লাগিব আৰু অফিচ এচিছটেণ্ট যিকোনো আপোনালোকে গ্ৰেজুৱেট কৰাব লাগিব আৰু লগতে গুড কম্পিউটাৰ স্কিল থাকিব লাগিব যদি কোনোবাই শ্বুক হয় আপোনালোকে তলত দিয়া মেইল এডিত নিজৰ চিভিংখন চেণ্ড কৰিব পাৰে আৰু অফিচ এড্ৰেছ হ'ব জোৰ ৰ'ড ঠিক আছে নেক্সট হৈছিলে চেলেংঘাট ভেলী স্কুল অফিচিয়েল ৱেবছাইটৰ নামো দিয়া আছে এটা ইংলিছ মিডিয়াম স্কুল হয় চেলেংহাট যোৰহাটত অৱস্থিত দুগৰাকী কোৱালিফাইড এনাৰ্গেটিক এণ্ড মটিভেটেড প্ৰি প্ৰাইমেৰী স্কুল টিচাৰ্ছ দৰকাৰ হৈছে চ' আপোনালোকে যদি কোনোবা ইচ্ছু কয় যোৰহাটৰ পৰা যদি বিলং কৰে আৰু এইখিনি যদি অৰ্হতা আছে আপোনালোকৰ যোগ্যতা আছে তেতিয়াহ'লে তলত দিয়া মেইল আইডি নিজৰ নিজৰ চিভিখন চেণ্ড কৰি এপ্লাই কৰিব পাৰে আৰু যদি কিবা জানিব লগা থাকে আপোনালোকে এবাৰ যোগাযোগ নাম্বাৰ দিয়া আছে যোগাযোগ কৰি সুধি ল'ব পাৰে নেক্সটটো হৈছিলে ইলেক্ট্ৰিচিয়ান দৰকাৰ হৈছিলে ফেক্টৰী চাংচাৰীত অৱস্থিত ফেক্টৰী এটাৰ কাৰণে আৰু আপোনালোকে পেনেল মেইনটেনেঞ্চ জানিব লাগিব পেনেল কেনেদৰে মেইনটেনেঞ্চ কৰে সকলোবোৰ জানিব লাগিব যদি আপোনালোকে ইলেক্ট্ৰিচিয়ান বা ইলেক্ট্ৰিকেল কিবা ডিপ্ল'মা বা এ টি আই কৰা আছে আপোনালোকে তলত দিয়া ফোন নাম্বাৰত এইবাৰ যোগাযোগ কৰি কথা পাতি ল'ব পাৰে যদি ইচ্ছু হয় আৰু এলিজিবল হয় নেক্সটটো দিয়া যে বাৰিষ্টা কফি কোম্পানী লিমিটেড ইজ হায়াৰিং প'ষ্ট এভেইলেবল ষ্ট'ৰ মেনেজাৰ টু ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ এট এক অফি শ্বপ ছেকেণ্ড হৈছে এছিষ্টেণ্ট ষ্ট'ৰ মেনেজাৰ ওৱান ইয়েৰ এক্সপিৰিয়েঞ্চ এট এক অফি শ্বপ ৱাকিন ইণ্টাৰভিউ হ'ব আপোনালোকৰ ফাৰ্ষ্ট ডিচেম্বৰৰ পৰা পাঁচ ডিচেম্বৰলৈকে চ' যোগাযোগ নাম্বাৰ দিয়া আছে যদি আপোনালোকৰ এইখিনি অভিজ্ঞতা আছে আৰু অৰ্হতা আছে তেতিয়াহ'লে এবাৰ যোগাযোগ কৰি ল'ব আৰু আগতীয়াকৈ সুধি ল'ব সকলোবোৰৰ কথা যাতে আপোনালোকে জবটো সকলো হৈ যোৱাৰ পিছত যাতে কোনো ধৰণৰ সাৱধুৰি খাব লগা নহয় সেইটো কাৰণে আগতীয়াকৈ আপোনালোকে সকলোবোৰ কনফাৰ্ম কৰি ল'ব নেক্সট হৈছিলে এটা ৰেপুটেড প্ৰাইভেট ফাৰ্মত গুৱাহাটীত অৱস্থিত প'ষ্ট দৰকাৰ হৈছিলে ছিনিয়ৰ একাউণ্টেণ্ট ঠিক আছে এক্সপেৰিয়েঞ্চ থাকিব লাগিব ফাইভ টু ছিক্স ইয়াৰ্ছ উইথ এ চাউণ্ড নলেজ অফ জি এছ টি আৰ ৰিটাৰ্ণ জি এছ টি ক্লেইম টি ডি এছ টি চি এড অডিট ডকুমেণ্টেশ্যন ফাইনেলাইজেচন লগতে একাউণ্টেণ্ট দৰকাৰ হৈছিলে ঠিক আছে আৰু চাৰি বছৰৰ অভিজ্ঞতা বিচৰা হৈছে এম এছ এক্সেল ৱৰ্ড টেলি ভালদৰে নলেজ থাকিব লাগিব একাউণ্টিঙৰ যদি কোনোবা ইচ্ছুক হয় আপোনালোকে তলত দিয়া মেইল এডিত নিজৰ আপডেটেড চিভিখন চেণ্ড কৰি এপ্লাই কৰিব পাৰে নেক্সট হৈছিলে চাৰি ডিচেম্বৰত ৱাগিন ইণ্টাৰভিউ হ'ব ছফ্টৱেৰ ফেকাল্টিৰ কাৰণে ইষ্ট জ্যোতিনগৰ চেণ্টাৰ নেপালী চক গুৱাহাটী ফ্ৰম ইলেভেন এ এম ফোন নম্বৰ দিয়া আছে আৰু চাৰি ন চাৰি তাৰিখ নহ'লেও আপোনালোকে এবাৰ যোগাযোগ কৰি ল'ব পাৰে যদি আপোনালোকৰ ফেকাল্টিৰ যদি আপোনালোকে কৰিব বিচাৰে ছফ্টৱেৰৰ কাৰণে ঠিক আছে যোগাযোগ নাম্বাৰ দিয়া আছে বাৰু আগতীয়াকৈ সকলো কথা কনফাৰ্ম কৰি ল'ব তাৰপিছতে আপোনালোকে ইণ্টাৰভিউ দিব যাব চ'কাইজ নেক্সট জব্দ হৈছিলে একাউণ্টেণ্ট দৰকাৰ হৈছিলে মেঘালয়ৰ ল'কেশ্যনৰ কাৰণে মিনিমাম তিনি বছৰৰ এক্সপেৰিয়েঞ্চ বেচ কৰা হৈছে কণ্টেক্ট নাম্বাৰ দিয়া আছে আৰু মেইল আইডি দিয়া আছে যদি কোনোবা ইচ্ছুক হয় আপোনালোকে এবাৰ কণ্টেক্ট কৰি ল'ব পাৰে এপ্লাই কৰিবৰ কাৰণে তলত দিয়া মেইল আইডিত নিজৰ চিভিখন চেণ্ড কৰি এপ্লাই কৰিব পাৰে ছ'কাইজ আজিৰ দিনটোত ইমানখিনি আছিলে আপোনালোকক জনাবলগীয়া বাৰ্তাসমূহ যদি আপোনালোকে এলিজিবল হয় সোনকালে এপ্লাই কৰিব আৰু ইণ্টাৰভিউবিলাক দি আপোনালোকে জব কৰিবলৈ আৰম্ভ কৰিব যিটো জব পোৱাটো বহুতেই কঠিন হৈ পৰিছে আৰু মেক্সিমাম আপোনালোকৰ ফেক জববোৰ আপলোড কৰে বহুতো গ্ৰুপ বা প'ষ্টবিলাকত চ' আপোনালোকে আমাৰ ফেচবুক গ্ৰুপো জইন কৰিব পাৰে তাতো বিভিন্ন ধৰণে জবসমূহ প'ষ্ট কৰি থাকে তাৰ পৰাও আপোনালোকে এপ্লাই কৰিব পাৰিব লগতে হোৱাটছআপ গ্ৰুপো জইন কৰিব পাৰে ভিডিঅ'টো ইমানটোৱে আছিলে ভিডিঅ'টো চাই যদি ভাল লাগিলে তেন্তে লাইক কৰি দিব আৰু কিবা বুজি পোৱাত অসুবিধা হ'লে কমেণ্ট কৰিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ